শিৱসাগৰ জিলাৰ বিভিন্ন প্ৰান্তত দিখৌ নৈৰ বাঢ়নি পানীয়ে বহুকেইখন গাঁও প্লাবিত কৰাত কেইবাশ শতাধিক পৰিয়াল বানপানীৰ কবলত পৰিছে। শিৱসাগৰ জিলাৰ নাজিৰা মহকুমাৰ বিভিন্ন অঞ্চল বানৰ কবলত। দিখৌ মথাউৰিৰ ওপৰে বৈ অহা বাঢ়নি পানীয়ে খন্তেকতে জনসাধাৰণৰ ব্যাপক ক্ষয় ক্ষতি কৰিছে। খুব কম সময়ৰ ভিতৰত দিখৌ নৈৰ জলস্তৰ বাঢ়ি অহাত হাহাকাৰ অৱস্থাৰ পৰিস্থিতিৰ সৃষ্টি হয় অঞ্চলসমূহত। বানৰ কবলত পৰা ৰাইজৰ কাষত এজন মানৱ দৰদী ব্যক্তি প্ৰহ্লাদ গোৱালাক দেখা পোৱা গৈছে অন্য এক সুকীয়া ৰূপত। বানাকান্ত ৰাইজৰ বাবে নিজেই কঢ়িয়াই লৈ গৈছে কিছু খাদ্য সামগ্ৰী। নাজিৰা সমষ্টিৰ ৰজাভেটা পঞ্চায়তৰ বামুণপুখুৰী, কমল চাপৰি, গোসাঁইবাৰী আদি অঞ্চলৰ বানাকান্ত ৰাইজৰ দুখৰ বেদনা সহিব নোৱাৰি নিজেই বানপানীৰ মাজেৰে গৈ আৰ্তজনৰ কাষত থিয় দিছে অসম ৰাজ্যিক চাহ সমস্যাৰ সভাপতি প্ৰহ্লাদ গোৱালা। নাজিৰাৰ পৰা পাৰ্থপতি বৰুৱাৰ ৰিপৰ্ট, পাটকাই টিভি।